আমি সৰহভাগ মহিলাই নিজৰ ব্লাউজৰ সঠিক জোখ গম নাপাওঁ কাৰণে ব্লাউজ কিনিবলৈ গৈ অসুবিধাত পৰোঁ। যেনে ধৰক যিসকলৰ সাইজ 34 হয় তেওঁলোকে কয় 36 বা যিসকলৰ সাইজ 36 হয় তেওঁলোকে কয় 34। ইয়াৰ অন্যতম এটা ডাঙৰ কাৰণ হ'ল এয়াই যে আমি নিজৰ সঠিক জোখ ল'ব নাজানো। সেয়ে আজি আপোনালোকক গৌৰাংগ পাল ব্লাউজ স্পেচিয়েলিষ্টৰ ডিজাইনাৰ গৌৰী শংকৰ পালৰ ফৰ্মুলা তৈয়াৰ ব্লাউজ মেজাৰমেণ্টৰ বিষয়ে ক'ম। পোনপ্ৰথমতে গম পাব লাগিব যে বেণ্ড সাইজৰ জোখ কেনেকৈ ল'ব লাগে। ইয়াৰ বাবে ব্ৰেষ্টৰ ঠিক তলৰ অংশৰ জোখ ল'ব লাগিব। ফিটা দি জোখ ল'ব লাগিব। জোখ সাধাৰণতে ইঞ্চি বা সেমি হিচাপত লোৱা হয়, কিন্তু ভাৰতীয় হিচাপ অনুসৰি এয়া ইঞ্চিত লোৱা হয়। যেনে 32 ইঞ্চি, 34 ইঞ্চি, 36 ইঞ্চি ইত্যাদি। ইয়াত এই জোখটো হ'ল বেণ্ড সাইজৰ জোখ। ইয়াৰ পাছত আমি জানি ল'ম চেষ্ট সাইজ কেনেকৈ ল'ব লাগে। চেষ্ট সাইজৰ ক্ষেত্ৰত আপুনি স্বাভাৱিকতে বেণ্ড সাইজৰ তুলনাত 4 ইঞ্চি অধিক পাব। আপুনি বেণ্ড সাইজ যি পাইছে চেষ্ট সাইজৰ জোখ লৈ চাব 4 ইঞ্চি অধিক হৈছে। ইয়াৰ পাছত আহি আছে বাষ্ট সাইজ। স্বাভাৱিকতে বাষ্ট সাইজৰ জোখ হ'ব আপোনাৰ চেষ্ট সাইজৰ তুলনাত 4 ইঞ্চি অধিক। চেষ্ট সাইজ যদি 32 ইঞ্চি ওলায় তেন্তে বুকুৰ স্বাভাৱিক জোখ হ'ব 32 যোগ 4 অৰ্থাৎ 36 ইঞ্চি। ইয়াৰ পাছত আমি চাই ল'ম ব্ৰাৰ কাপ সাইজৰ জোখ কেনেকৈ ল'ব লাগে। কাপ সাইজ পোৱাৰ কাৰণে ফিটা দি ব্ৰেষ্টৰ ওখ অংশৰ জোখ ল'ব লাগিব। স্বাভাৱিক বুকুৰ ক্ষেত্ৰত এয়া চেষ্টৰ সাইজৰ তুলনাত 4 ইঞ্চি অধিক পোৱা যাব। ইয়াৰ অৰ্থ হ'ল কাপ সাইজ বি কাপ। ব্ৰেষ্টৰ ওখ অংশৰ জোখ যদি চেষ্ট সাইজৰ তুলনাত 2 বা 3 ইঞ্চি ডাঙৰ হয় তেন্তে কাপ সাইজ হ'ব এ কাপ অৰ্থাৎ এক্সট্ৰা স্মল বা স্মল কাপ। ব্ৰেষ্টৰ ওখ অংশৰ জোখ যদি চেষ্ট সাইজৰ তুলনাত 5 ইঞ্চি অধিক হয় তেন্তে কাপ সাইজ হ'ব চি কাপ বা লাৰ্জ কাপ। আৰু ব্ৰেষ্টৰ ওখ অংশৰ জোখ যদি চেষ্ট সাইজৰ তুলনাত 6 ইঞ্চি অধিক হয় তেন্তে কাপ সাইজ হ'ব ডি কাপ বা এক্সট্ৰা লাৰ্জ কাপ। সদৌ শেষত আমি চাই ল'ম বেলি সাইজ জোখ লোৱাৰ পদ্ধতি। বেলি সাইজৰ অৰ্থ পেটৰ ওপৰৰ অংশ। ক্ষীণ শৰীৰৰ ক্ষেত্ৰত চেষ্ট সাইজৰ পৰা 5 ইঞ্চি বাদ দিলে পেটৰ স্বাভাৱিক জোখ পোৱা যাব। যেনে চেষ্ট সাইজ 32 ইঞ্চি হলে ক্ষীণমিন শৰীৰৰ পেট হ'ব 32 বিয়োগ 5 অৰ্থাৎ 27 ইঞ্চি। এইখিনিত আপুনি মনত ৰাখিব লাগিব আপোনাৰ চেষ্ট সাইজেই হ'ল ব্লাউজৰ জোখ। আশা কৰো আপোনালোকে সকলোৱে বুজি পাইছে যে নিজৰ ব্লাউজৰ মেজাৰমেণ্ট কেনেকৈ ল'ব লাগে আৰু সঠিক জোখৰ ব্লাউজ কেনেকৈ কিনিব লাগে বা অৰ্ডাৰ কৰিব লাগে।